বকৰ মালিবাৰীৰ কহি নদীত ফুটফুটি নাৱৰে অহা পাঁচজন গৰু সৰবৰাকাৰী আৰু দহটা গৰু আটক। বকৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে চোৰাং গৰুৰ সৰবৰাহ। যোৱা ৰাতি এক গোপন সূত্ৰৰ পম খেদি বক আৰক্ষীৰ সহযোগত মন্দিৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয় পাঁচজনকৈ চোৰাং গৰু সৰবৰাহকাৰী। ৰবিউল হুছেইন, কালামুদ্দিন, আলম আলী, হজৰত আলী, কাছেম আলীয়ে চলাই গৈছিল অবৈধ সৰবৰাহকাৰী, লগতে জব্দ কৰি দহটা গৰু। সৰবৰাহকাৰী বৰপেটা আলোকপতি মাজৰচৰ বজাৰৰ পৰা ফুটফুটি নাৱৰে কলহি নদী আহি থকা অৱস্থাতে বকৰ মালিবাৰীত আটক কৰিবলৈ সক্ষম হয় সৰবৰাহকাৰীকেইটা। অধিক জেৰাৰ বাবে বৰ্তমান বক আৰক্ষীৰ জিম্মাত আছে গৰু সৰবৰাহকাৰীকেইটা। বকৰ পৰা নছিউৰ ৰহমানৰ ৰিপৰ্ট, আৰ আৰ নিউজ।